আছো কেতিয়া তোৰ জেতুকা পিচি হ'ব ইমান টাইম লাগিছে নে আৰু আমনি লাগিছে ৰৈ পাই ৰ ভন্টি মই অকল আমাৰ তিনিজনীৰ কাৰণে জেতুকা পিছা নাই নহয় মই চম্পা খুৰীহঁতৰ কাৰণে পিচিছো আকৌ আমাৰ আইতাক দিব মায়ে লগাব সবৰ কাৰণে খুদিছো কাৰণে কিমান কিনি আছে চাচোন সবে কয় মই পিছা জেতুকা খিনিবলৈ ল'বলৈ ভাল বোলে ধুনীয়াকে খুন্দো বোলে মিহিকে লগাবলৈ বৰ ভাল সেইকাৰণে সবে আৰু মোকে খুন্দিবলৈ দিছে জেতুকা অকমান ধৈৰ্য ধৰ তই অ বাবা ময়ো জেতুকা লগাম লগাবি আকৌ ভন্টি মই তহঁতি সবৰ কাৰণে জেতুকা পিচিছো আকৌ মই তোক লগাই দিম দেই ধুনীয়াকে মোৰ যে জেতুকাৰ ৰংটো বৰ ভাল লাগে পাই ইমান ধুনীয়া লাগে কালাৰটো জেতুকাৰ ৰংটো বৰ ধুনীয়া গৰু বিহুৰ দিনাখন জেতুকা ল'বই লাগে আৰু ভাল মই তহঁতি দুজনীকে ধুনীয়াকে দি দিম তাৰপিছত মোক কোনোবা এজনীয়ে দি দিবি দেই মই আকৌ নিজৰ হাতত হাতখনত নিজে ল'বলৈ বেয়া হ'ব নহয় কোনোবা এজনীয়ে দি দিবি আৰু জেতুকা ল'লে নখৰ বহুত বেমাৰৰ কাৰণেও ভাল ছালৰ কাৰণেও ভাল আৰু যিখিনি থাকে সেইখিনি মই চুলিত লগাম চুলিখিনি বহুত ভাল হ'ব মোৰ হ'ব দে খালি ৰৈ আমনি লাগি গৈছে কেতিয়ানো লগাব পাম আৰু জেতুকা যেন পাততে তুমি আমাৰ নাচনী অচিনাকি চোতালত বিহু মাৰি থাকোতে পাইছা জানো চিনি পাইছা যদি চিনি কবানে অন্তৰ খুলি ভন্টি তই যে বৰ হেৰি আকৌ তই মানুহজনী অকণো ধৈৰ্যশীল নহয় অকণমান ধৈৰ্যটো গোটাবি আকৌ মই ইমান ধুনীয়াকে পিচি আছো অথনিৰ পৰা টেপাই আছ তই তোতকে বেছি ধৈৰ্যটো আমাৰ গোসাঁনীয়ে আছে তাই ইমান ধুনীয়াকে ৰৈ পেলাই এইখিনিতে ৰৈ আছে জেতুকা লগাম বুলি তোৰ নিচিনাকে ইমান টেপাই থকা নাই আকৌ তাই হ'ব দে বেছি কৰ আকৌ তই সোনকালে কৰ তেতিয়াহে সোনকালে মই হেৰি আইতাকো দি থৈ আহিমগে ঘৰতে চম্পা খুৰীকো ময়ে দি থৈ আহিমগে জেতুকা তাৰপিছত দি আহি পেলাই আমি লগামহি আৰু নালাগে মাহঁতি একেলগে বহি পেলাই লগাম বুলি কৈছে আমাৰ চোতাললৈকে আহিব চববোৰ তই হেৰি দিবলৈ যাব নালাগে হয়নে হ'ব দে তেতিয়াহ'লে একেলগে লগাম আৰু বা ময়ো হুঁচৰি গাবলৈ যাম তোৰ লগত তই নিবিনে মোক তোক মই লৈ যাম ওচৰৰ কেইঘৰত হুঁচৰি মাৰিবলৈ যেতিয়া যাম দূৰলৈ যাওঁতে তোক নিনো দেই ওচৰতে যোনকেইদিন যাম নহয় সেইকেইদিন তোক মই লৈ যাম মই ককাই অনা জোনবিৰি আৰু ঢোলবিৰি পিন্ধিম আৰু কপৌ ফুলো মাৰিম দেই বা তই মোক লগাই দিবি হ'ব দে মই তোক ধুনীয়াকে লগাই দিম তই টেনশ্যনেই নল'বি জানেনে নবৌ একদম এতিয়াই যি অকণমান বহিছোঁ বিহু বুলিলে বৰ কামো মই এতিয়া কাম বন কৰি আজৰি হৈ অকণমান বহি দিলতহে ভাল লাগিছে গৰুক গা ৰাতিপুৱা ময়ে ধোৱালোঁ মাহ হালধি গা ধুৱাই আজৰি হৈ বোলো জেতুকা লৈ লওঁ একেলগে এনেকৈ বহি জেতুকা লৈ ইমান ভাল লাগে ভালেই কৰিলা আকৌ টিনাবা মোকো মাতি দিলা বৰ ভাল লাগিলে আৰু এই পিছা জেতুকাখিনি লৈ ইমান ভাল লাগে বৰ ধুনীয়াকৈ পিছে পাই তাই ইমান সৰু ছোৱালী বৰ কাম জানে পাই পিছে আমাৰ আকৌ এই সৰুজনী আৰু মাজুজনী ইহঁত দুজনীয়ে যিমান সোনকালে লয় আকৌ সোনকালে সিহঁতৰ ধুবলৈও ধৈৰ্য হেৰাই যায় দেখিছানে বাৰু অকণমান আমাৰ লগত বহিব নোৱাৰিলে নহয় চিধা গৈ পেলাই হাত ধুয়ে পেলালেগে এইকেইজনী অকণমানো ধৈৰ্য নাই এই মাজুজনী বেছি তাই সৰুৱাই তাইক নিজেতো ধুইছে ভনীয়েককো সেয়া ধুৱাই দিছেগৈ অকণমান ৰ'লেহে কালাৰটো ধুনীয়াকৈ উঠে তাই আকৌ অকণমানো ৰ'বলৈ ধৈৰ্য নাই পিছত ক'ব তোমালোকৰ মোতকৈ ভালকৈ ধৰিলে তোমালোকে ভাল জেতুকা ল'লা তেনেকৈ ক'ব আকৌ এতিয়া অকণমান দেৰি আমাৰ লগতে বহিব নোৱাৰেনে চাচোন বাৰু মোৰ পিছে বহিবলৈ সময়ে নাই যিহে কাম এতিয়া আকৌ যাওঁ বুঢ়াটোৱে চাগে চাহ খাওঁ কৰিয়ে আছে অকণমান আহিলোঁ আৰু টিনা তই আকৌ আমাৰ ঘৰলৈ যোৱাই নাই বিহু বুলি এপাকো যোৱা নাই মা তুমি একদম বেয়া নাপাবা মই একদম যাবলৈ সময় পোৱা নাই এইকেইদিন ইমান কাম বাঢ়িছে আৰু এই আমাৰ গোসাঁনীক অকলে এৰি থৈ যাব নোৱাৰোঁ যে সিহঁতৰ স্কুলৰ বন্ধও কম বন্ধ দিছেহে কালিৰ পৰা সেইকাৰণে তুমি বেয়া নাপাবা মই যে স্কুললৈও যাওঁ নহয় একদম সময় পোৱা নাই যাবলৈ কাইলৈ মই যাম হ'ব এতিয়ানো গৈ কি কৰিবিগে আৰু চব কাম মই নিজে কৰিলোৱে তুমি বেয়া নাপাবা মা মই নাযাওঁ বুলি নোযোৱা নহয় সঁচাকৈয়ে সময় পোৱা নাই মই যাবলৈ টেংকলীয়ে বোলে বৰ ধুনীয়া মুগাৰ কাপোৰ লৈছ হয়নে মায়ে কৈছিলে মোক টিনাবা লৈছো আৰু এযোৰ বিহু বুলি টচ মুগাটো এতিয়া চলিছে যে ভাল লাগিছে পিছে দেই ফুলবোৰ বৰ ধুনীয়া বাবাইহে আনি দিছে আমাৰ খেতেও আনি দিছে মোক একদম ধুনীয়া টচ মুগাৰ কাপোৰ এযোৰ মোৰযোৰ পিয়ৰ টচ ভালেই দিয়ক ভালেই আপোনালোকৰ আৰু নিজৰ মানুহ আছে একদম ধুনীয়াকৈ আনি দিয়ে আৰু মোৰ আকৌ হেৰি মোৰো আছে বাৰু দেউতাই মোক ধুনীয়া এচি কটনৰ কাপোৰ এযোৰ আনি দিলে ভাল লাগিছে পাই কালাৰটো বৰ ধুনীয়া মই নালাগে বুলিয়ে কৈছিলোঁ আমাৰ এখেতে নেমানে আনি দিছে মোক ধুনীয়া কাপোৰ এযোৰ ৭,০০০ লৈছে বোলে মই বোলে ইমান দামী কাপোৰ হেৰো ননা হ'লেও হয় আমাৰ মানুহটোৱে নেমানে আকৌ টেংকলিবা চোৱাচোন কালাৰটো ধৰিছে ন ধুনীয়াকৈ ধৰিছে ইমান হাত দুখনত মই ধুমগৈ আৰু ডাঙৰে ধৰিছে ধুনীয়াকৈ ধৰিছে তই বগা নহয় জানো একদম ধুনীয়াকৈ ধৰিব পাই হাতখনত হেৰি খালি ইমান সোনকালে নুধুবি আৰু অকণমান দেৰি ৰৈ দে
আৰু ধুই হোৱাৰ পিছতে মিঠাতেল লগাই দিবি বৰ ধুনীয়া হয় কালাৰটো অকণমান দেৰিকে কালাৰটো একদম আৰু ধুনীয়াকৈ উঠি যাব আমাৰ সৰুৱাই আকৌ সোঁহাতখনত জেতুকা নলয় মই ইমান জোৰ কৰিলোঁ বোলো জেতুকা ছালৰ কাৰণে কিমান ভাল ল তাই আকৌ নলয় কেলে নলয় গম পাওঁ নে নাই সোঁহাতখনত হেনো ভাত খাওঁতে বোলে লগত গুচি যায় তাই বোলে গোন্ধ পায় বেয়া বেয়া সেইকাৰণে নলগায় অকল বাঁহাতত লৈছে আৰু ভৰিতহে লৈছে ভৰি নখত মই বোলো নখতে লচোন নখটো নল'লে বুজিছনে হয় নেকি দিনাবা বিহুত আমাৰ ঘৰলৈ যাবা আকৌ মই তোমাৰ ভাইটিকো মাতিছোঁ ইয়াকো তাকো যাবলৈ কৈছোঁ অঁ হয় নেকি চেনাইক তেতিয়াহ'লে বিহুৱান দিবি আৰু ন হ'ব কি যে কোৱা আৰু তেনেকুৱা কথা নহয় মই তোমালোকৰ বৰমাহঁতকো মাতিছোঁ হ'ব দে আমি গম পাওঁ নহয় দেখিছোঁ নহয় তোক আৰু সৰুৰে পৰা এই ভালে এই কথাবোৰ বুজে আৰু এই তাৰ প্ৰতি হেৰিটো আছে আগৰটো আমাৰ সিহে বৰ একদম গাত কথা লগা নাই বুজিছেনে ছোৱালী তোৱালী চাতেই নলয় নহয় গোটেইটো একদম অকল বাইকখন লৈ ঘূৰি ফুৰিব বুলিবা আৰু তাক আৰু সোনকালে তাৰ বিয়াখনহে পাতি দিব লাগিব তেতিয়াহে যদি অকণমান হেৰি কৰে আৰু ঠিকেই কৈছে সোনকালে বিয়াখন পাতি দিব লাগে আৰু আমিও বিয়াখন খাওঁ পিছে নবৌ আপোনালোক বহক আৰু মোৰো ৰংটো প্ৰায় ধৰিছেই মই যাওঁ বিহু বতৰ কোনোবা আলহী দুলহী আহিবও পাৰে নহয় ঠিক নাই নহয় মই আহিছোঁ আপোনালোক বহক দেই ভাল কথা কৈছ মোৰো সময় নাই বহিবলৈ ময়ো যাওঁৱেই আৰু ধুওঁগে তহঁতৰ ওচৰত বহি কথা পাতোতে অকণ দেৰিয়ে হৈ গ'লগে